কাতিমাহ শেষ হ'ল, এতিয়া আঘোণ সোমাল। এতিয়া হ'ল বিয়া খোৱাৰ সময়। পাটৰ কাপোৰবোৰ উলিয়াবৰ হ'ল। সেইবাবে আজি আমি আপোনালোকৰ বাবে আগবঢ়াইছোঁ পাটৰ কাপোৰৰ যত্ন লোৱাৰ কিছু টিপছ। আগবঢ়াৰ আগতে ছাবস্ক্ৰাইব কৰিব নাপাহৰিব গৃহিণী দ্য হোমমেকাৰ চেনেল আৰু ক্লিক কৰিব বেল আইকন আপডেটছৰ কাৰণে। এই ভিডিঅ'টো যদি আপোনাৰ ভাল লাগে লাইক নিশ্চয় কৰিব। পাটৰ কাপোৰবোৰ সাধাৰণতে ভিতৰতেই সোমাই থোৱা হয়। মাত্ৰ কিছু নিৰ্দিষ্ট পৰ্বতহে উলিওৱা হয়। সেইবাবে জাপবোৰত কাপোৰবোৰ বেয়া হোৱাৰ সম্ভাৱনা থাকে। গতিকে কিছুদিনৰ মূৰে মূৰে উলিয়াই জাপবোৰ সলনি কৰাটো অতি আৱশ্যকীয়। তাৰ উপৰি অলপ ৰ'দত দিলে কাপোৰবোৰ বেছি দিনলৈ ভালে থাকে। প্ৰতিবাৰে ব্যৱহাৰ কৰাৰ পিছত ভালদৰে ৰ'দত দি ভৰাই থ'ব লাগে। ৰ'দত দিওঁতে মন কৰিব যাতে বেছি দেৰি একেধৰণে ওলমাই নথয়। নহ'লে পটিবোৰৰ ওচৰত হেঁচা পৰে আৰু কাপোৰবোৰৰ আকাৰ সলনি হ'ব পাৰে। বেছি ওজনৰ পটি থকা কাপোৰবোৰ পৰাপক্ষত পঠালিকে চকীত মেলিব লাগে। কাপোৰযোৰ জাপোতে প্ৰতিটো জাপত কাগজ ভৰাই দিব। তেতিয়া গুণাবোৰ বেয়া নহয় আৰু ৰংটোও বেয়া নহয়। ব্লাউজত থকা এনেধৰণৰ দড়িবোৰ কাপোৰত লাগিলে বেয়া হ'ব পাৰে। সেইবাবে এইদৰে কাপোৰেৰে মেৰিয়াই লৈ ৰবৰ এডাল মাৰি থ'ব লাগে। কাপোৰবোৰ ধুওঁতে বজাৰত উপলব্ধ প্লাষ্টিকৰ চাৰি বেগত নথৈ যদি কটনৰ কাপোৰেৰে মেৰিয়াই থ'ব পাৰে তেতিয়া বেছি ভাল হয়। আপুনি বিশেষকৈ কাপোৰ থ'বলৈ বুলি এনেধৰণৰ এটা বেগ নিজে চিলাই কৰি ল'বও পাৰে। চাৰি বেগ যদি কটনৰ হয় তেন্তে ব্যৱহাৰ কৰিব পাৰে। যদি মেখেলা আৰু চাদৰখন বেলেগ বেলেগ ৰঙৰ হয় তেন্তে বেলেগ বেলেগকৈ ৰাখিব। আৰু যদি ব্লাউজটোৰ কাপোৰটো পাট নহয় বেলেগ হয় তেন্তে ব্লাউজটো বেলেগকৈ থ'ব। গোটেইবোৰ কাপোৰ একেলগে এনেধৰণে এটা ডাঙৰ চাৰি বেগত থ'ব পাৰে। এনেদৰে বেগৰ ভিতৰত ভৰাই আলমিৰাৰ ভিতৰত থ'ব পাৰে। খালি মন কৰিব এযোৰ কাপোৰৰ ওপৰত যাতে বেছি হেঁচা নপৰে। এয়া আছিল কাপোৰ থোৱা টিপছ। এতিয়া চাওঁ আহক কাপোৰবোৰক কীট পতংগ আৰু সেমেকাৰ পৰা কেনেকৈ বচাব। নেপথলিন বলছটো সকলোৱে ব্যৱহাৰ কৰে। কিন্তু নেপথলিন কেতিয়াও খোলাকৈ কাপোৰৰ মাজত নথ'ব। সদায় এখন কটনৰ কাপোৰত মেৰিয়াই থ'ব। আলমাৰীৰ ভিতৰত কাপোৰবোৰক সেমেকাৰ পৰা বচাবলৈ আপুনি চক ব্যৱহাৰ কৰিব পাৰে। আমি সাধাৰণতে কিছুমান বাচন বৰ্তন বা ফ্লাস্ক কিনিলে এনেধৰণৰ চিলিকা জেলবোৰ পাওঁ। এইবোৰ বজাৰতো কিনিবলৈ পায়। কাপোৰবোৰৰ মাজত এইবোৰ ভৰাই থ'লে কাপোৰবোৰ সেমেকাৰ পৰা বাচিব। আজিৰ কাৰণে ইমানেই। কিন্তু আমি বাৰু কিবা পাহৰিছোঁ নেকি? আপোনালোকে পাটৰ কাপোৰবোৰৰ কেনেদৰে যত্ন লয় নিশ্চয় জনাব। আজিৰ কাৰণে ইমানেই। গৃহিণী দ্য হোমমেকাৰ চেনেল ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। এই ভিডিঅ'টো কেনে লাগিল কমেণ্ট কৰি নিশ্চয় জনাব। ভিডিঅ'টো শেষৰলৈকে চোৱাৰ বাবে ধন্যবাদ। আকৌ লগ পাম। বাই বাই।